নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ এটি নতুন ভিডিঅ'লৈ মই মানসে আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজি পুৱাৰ ভাগতে মই আপোনালোকৰ বাবে আগবঢ়াইছোঁ এটি খুবেই সুখবৰ। পিছে খবৰটো নিশ্চয় আপোনালোকে হয়তো গম পাইছে, আৰু যোনে যোনে গম পোৱা নাই আজি মোৰ ভিডিঅ'ৰ জৰিয়তে গম পাব। সেই আপোনালোকে ভিডিঅ'টো শেষলৈ চাওক, লগতে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব। জনপ্ৰিয় অভিনেত্ৰী আইমি বৰুৱাই দিলে এটি বহুত ডাঙৰ সুখবৰ। বন্ধু বান্ধৱীসকল, অভিনেত্ৰী আইমি বৰুৱাই পুনৰ অসমলৈ গৌৰৱ কঢ়িয়াই আনিছে। অভিনেত্ৰী আইমি বৰুৱালৈ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা প্ৰদান কৰা হৈছে। হয় বন্ধু বান্ধৱীসকল, অভিনেত্ৰী আইমি বৰুৱাই লাভ কৰিছে ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা। ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ পৰা অভিনেত্ৰী আইমি বৰুৱাই গ্ৰহণ কৰিছে এই বঁটা। আপোনালোকে নিশ্চয় স্ক্ৰীণত দেখিবলৈ পাইছে, অভিনেত্ৰী আইমি বৰুৱাই ৰাষ্ট্ৰপতিৰ পৰা গ্ৰহণ কৰিছে এই বঁটা। আইমি বৰুৱাৰ দ্বাৰা পৰিচালিত বিৰুবালা হুইষ্টু পদ্মশ্ৰীলৈ বিচাৰকৰ বিশেষ বঁটা, আৰু বিৰুবালা হুইষ্টু পদ্মশ্ৰীৰ বাবে অভিনেত্ৰী আইমি বৰুৱাই লাভ কৰিছে ৰাষ্ট্ৰপতিৰ পৰা এই সন্মান। আমাৰ চেনেলৰ ফালৰ পৰা অভিনেত্ৰী আইমি বৰুৱালৈ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। বন্ধু বান্ধৱীসকল, খবৰটো শুনি আপোনালোকৰ কেনেকুৱা লাগিছে মোৰ কমেণ্ট বক্সত লিখিবলৈ নাপাহৰিব।